সমগ্র দেশতে বীরলাচিতৰ গুণানুকীৰ্তন ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বীরলাচিতৰ পৰাক্ৰমক স্মৰণ ভিন্ন কাৰ্যসূচীৰে উদযাপন 400 বছৰীয়া জয়ন্তী স্মৰণ কৰা হৈছে 1671 চনৰ শৰাইঘাটৰ ৰণ প্ৰতি বছৰে 24 নৱেম্বৰৰ দিনটো সমগ্র ৰাজ্যতে লাচিত বৰফুকনৰ বীৰত্ব আৰু শৰাইঘাটৰ যুদ্ধত অসমীয়া সেনাৰ বিজয়ৰ স্মৃতি স্মৰণ কৰি উদযাপন কৰি অহা হৈছে লাচিত দিৱস এই বিজয় উৎসৱৰ 400 বছৰীয়া জয়ন্তীত এবাৰ আয়োজন কৰা হৈছে কেন্দ্ৰীয়ভাৱেও রাজধানী দিল্লীর সমান্তরালকৈ রাজ্যের ভিন্ন প্রান্তত আয়োজন করা হয়েছে ভিন্ন কার্যসূচী এই দৃশ্য গুগামুখর স্বর্গদেও চাউলুং চুকাফার দ্বিতীয় রাজধানী হাবুঙত তেতেতে জাসিংফ পূজার লগতে লাচিত দিবস উদযাপন করা হয়েছে 1228 খ্রিস্টাব্দ চাউলুং চুকাফায় অসমলে আহি হাবুঙত 1245 খ্রিস্টাব্দ আসে তখন ধর্ম কর্ম সকল ইয়াতে বিজড়িত হয়ে আছে সেই উদ্দেশ্যে হাবুং উন্নয়ন পরিচালনা সমিতি এটা লক্ষ্যত উপনীত হব বিচাৰিছে আগবাঢ়ি যাওয়ার চেষ্টা করেছে যে ধর্ম আগুয়াই লৈ যাব লাগিব যেহেতু ইয়াত ধর্মটো পড়ি আছে তাই নীতি নিয়মের সকল কাম কাজ যেহেতু করা হয় এটা যিসকলে কৈ আছে ভবিষ্যৎ প্রজন্মক সেই জ্ঞানটো দি থৈ যাব লাগিব যেহেতু আর আগলৈকে এই বস্তুটো থাকি যাব লাগিব প্রথম কথা সেইটো আর দ্বিতীয় কথা হল এটা আজি 23 তারিখ দিনা আমি যখন ইয়াত যেহেতু মৌলসকলে প্রশিক্ষণ দিয়া ব্যবস্থা করা হয়েছে তেতেতে অনুষ্ঠান করা হয়েছে তেতেতে অনুষ্ঠানটো হল ধর্মৰ কাৰণে আর মৌলসকলক প্রশিক্ষণ দিয়া হয়েছে কি কারণে ইয়াত কর্মবিলাক আগবঢ়াই নিব কারণে আর অহাকালিলৈ 24 নৱেম্বৰ মহাবীর লাচিত বৰফুকনৰ 400 বছৰীয়া জন্মজয়ন্তী আছে তাৰ লগতে আমি লাচিত দিৱসটো আমি উদযাপন কৰিছোঁ আপোনালোকে গম পায় অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ নিৰ্দেশত আমাৰ মহাবীৰ লাচিত বৰফুকনৰ 400 বছৰীয়া জন্মজয়ন্তী উপলক্ষে প্ৰত্যেকখন জিলাত বিভিন্ন ধৰণৰ কাৰ্যসূচী ৰূপায়ণ কৰা হৈ আছে আৰু আমাৰ কামৰূপ জিলাতো কামৰূপ জিলা প্ৰশাসনৰ লগতে কামৰূপ জিলা আৰক্ষী প্ৰশাসনে বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰিছে আজি কমলপুৰত আমি তাৰে অংশ হিচাপে সাংস্কৃতিক সন্ধিয়া দেশপ্ৰেমমূলক গীত আৰু নৃত্যৰ আমি ইয়াত অনুষ্ঠান আয়োজন কৰিছোঁ মৰে পৰা লাচিত দিৱস আমি খুব আড়ম্বৰপূৰ্ণভাৱে পাতি আহিছোঁ এইটোৱেই কাৰণ আছিল যে লাচিতে আচলতে অসমীয়া জাতিৰ ধৈর্য সহ্য বীর্যর প্রতীক গতিকে লাচিতর যে কর্মরাজি লাচিতর যে সাহস লাচিতর যে বিক্রম লাচিতর যে বুদ্ধিমত্তা এই সকলখিনি অসমীয়া জাতির প্রয়োজন আছে আর অসমীয়া উঠি অহা প্রজন্মক এই চিন্তাধারায় উদ্বুদ্ধ করার কারণে হিন্দু যুব ছাত্র পরিষদে প্রয়াস করে আছে শেহতীয়াভাবে এইবার আমি দেখিলে পাইছো যে অসম সরকারেও এই 400 বছরীয় জন্মজয়ন্তীটা খুব ধুমধামেৰে ৰাষ্ট্ৰীয় পৰ্যায়ত নিয়াৰ এক প্ৰয়াস কৰিছে এই সঁচাকৈ শলাগ ল'বলগীয়া লখিমপুৰৰ ত্যাগক্ষেত্ৰত দুদিনীয়া কাৰ্যসূচীৰে হিন্দু যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত আয়োজন কৰা হৈছে ভিন্ন প্ৰতিযোগিতাৰ ত্যাগক্ষেত্ৰত লগতে নিৰ্মাণ কৰা হৈছে বীৰলাচিতৰ প্ৰতিকৃতি কামৰূপ জিলা প্ৰশাসনৰ উদ্যোগতো বাইহাটাৰ কমলপুৰ থানাত উদযাপন কৰা হৈছে লাচিত বৰফুকনৰ 400 বছৰীয়া জয়ন্তী আৰক্ষী অধীক্ষক হিতেশ চন্দ্ৰ ৰয়ে ছাত্ৰ ছাত্ৰীৰ মাজত অনুষ্ঠিত বিভিন্ন প্ৰতিযোগিতাৰ বিজয়ীসকলৰ মাজত বঁটা বিতৰণ কৰে ইফালে বজালি আৰু লাংহিনত জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত কৰা হয় সাতাং পুৰুষীয়া খেল ধেমালি ধুবুরীর লগতে রাজ্যের ভিন্ন প্রান্তত এনেদরে বাহির করা হয়েছে বিশাল সাংস্কৃতিক শোভাযাত্রা লগতে আয়োজন করা হয়েছে সাইকেল রেলিও ইফালে দলগাঁওত আয়োজন করা হয়েছে রক্তদান শিবির এই রক্তদান শিবিরত বহু লোকে করেছে রক্তদান এনেদরে রাজ্যের ভিন ভিন প্রান্তত লাচিত দিবস উপলক্ষে আয়োজন করা হয়েছে ভিন্ন কার্যসূচী কেইবাদিনীয়া কাৰ্যসূচী অনুষ্ঠিত কৰি স্মৰণ কৰা হৈছে বীৰ লাচিত ব্যুৰো ৰিপৰ্ট এন বি নিউজ